হয় গাইজ, আপোনাৰ মিছ কল এটাৰ মূল্য কিমান এইটো চাবৰ কাৰণে আপুনি 9152915242 এই নম্বৰত মিছ কল এটা দি চাব। আপোনাৰ অলপ সঁহাৰিয়ে অসমলৈ গৌৰৱ কঢ়িয়াৰ লগতে ডেন্স ইণ্ডিয়া ডেন্সৰ টপ অৰ্থাৎ শীৰ্ষতম স্থানত আপোন পেগক উপনীত কৰাব। এই নম্বৰটো হৈছে ডেন্স ইণ্ডিয়া ডেন্স লিটল মাষ্টাৰত নৃত্যৰত আপোন পেগুৰ নম্বৰ। গতিকে আপোন পেগুক শীৰ্ষতম স্থানত উপনীত কৰাত আপুনিও এটা অৱদান আগবঢ়াব বুলি আশা ৰাখিলোঁ। পাৰিলে লগৰ বন্ধু বান্ধৱীৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, সকলোৱে ভোট দিব পৰাকৈ।